মধুস্মৃতি স্টাইলৰ আন এটা ব্লগলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া মাই লাইফ মাই ষ্টাইল মধুস্মৃতিৰ সৈতে আপোনালোক। আজি আমি শিৱসাগৰলৈ গৈ আছোঁ আৰু কি কি কৰিম আজি গোটেইখিনি আপোনালোকক দেখাই আছোঁ। এয়া আমি দৰিকা দলং পাইছোঁহি। দৰিকা দলংখনৰ কনষ্ট্ৰাকশ্যন চলি আছে, সেইকাৰণে গাড়ীবোৰ এখন এখনকৈ পাৰ হ'বলৈ দিয়ে। বহুত দীঘল গাড়ীৰ লাইন লাগি আছে, আমি অকণমান ৰখিবলগীয়া হৈছিল আৰু এয়া লাহে লাহে পাৰ হৈছোঁ। আৰু এয়া গাড়ীত মিষ্টাৰে ড্ৰাইভ কৰি আহি আছে, তাৰপিছত পিছফালে ইহঁতি দুটা বহি আহি আছে। শিৱসাগৰত থকা মোৰ মামাৰ ছোৱালী ভণ্টিৰ শাহুৱেকৰ সকাম আছিল, সেই শাহুৱেকৰ সকামকে অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া তাইৰ ল'ৰাটো, কিছু দৃশ্য আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ এয়া সকামৰ। এয়া আমি জলপান খালোঁ, জলপান খাই ভণ্টিৰ ৰুমত গৈ বহিলোঁগৈ ওপৰত। এয়া মামা, এয়া মোৰ মিষ্টাৰ বহি আছে, এয়া অকণমানিকিটা, এয়া মই, ভণ্টি আৰু মামী। বহুত দিনৰ মূৰত আমি লগ হ'লোঁ, লগ হৈ ভাল লাগিলে। বহুত দিন আমি লগ হোৱা নাছিলোঁ, বহুত কথাও পাতিলোঁ আৰু ওপৰত অকণমান ফ্ৰেছো হ'লোঁ আমি। তাই এই গড় এটা সজাই থৈছে বৰ ধুনীয়াকৈ। তাৰপিছত আমি ইয়াৰ বিদায় ল'লোঁ সিহঁতৰ পৰা। বিদায় লৈ শিৱসাগৰ বৰপুখুৰী পাৰৰ ফালে আহিলোঁ। এয়া অসমীয়া ভাষাৰ অন্যতম কাণ্ডাৰী মাইলছ ব্ৰনছনৰ সোঁৱৰণী উদ্যান, পুখুৰী পাৰতে আছে এয়া। তাৰপিছত আমি পুখুৰী পাৰে পাৰে অকণমান ফুৰিলোঁ, মানে গোটেই পুখুৰী পাৰটোৱে আমি এপাক দিলোঁ। ইয়াৰ পৰা শিৱসাগৰৰ এয়া শিৱদৌলৰ ফটো ল'লোঁ এইফালৰ পৰাই, বৰ ধুনীয়া লাগিছিল শিৱদৌল ভাগি। এয়া মই শিৱসাগৰৰ পুখুৰী পাৰত আছোঁ, শিৱসাগৰৰ বৰপুখুৰী পাৰত। আহিলে সঁচাকৈ ভাল লাগে, শিৱসাগৰ মোৰ বৰ মৰমৰ হয়, মোৰ হোম টাউন হয়। শিৱসাগৰৰে জীয়ৰী আৰু শিৱসাগৰৰে বোৱাৰী, সঁচাকৈয়ে ভাল লাগে। আৰু এই বৰপুখুৰী পাৰত মই বহুত বছৰ অহা যোৱা কৰি কটাবলগীয়া হৈছিল, কাৰণ মই ইয়াতে গধুলা ব্ৰাউন ইংলিছ মিডিয়াম স্কুলত মই পঢ়িছিলোঁ। তাৰপিছত এইটো ৰাস্তাৰে অহা যোৱা কৰি কৰি মই গাৰ্লছ কলেজত পঢ়িলোঁ, সেয়েহে এইটো ৰাস্তাইদি বহুত দিনেই অহা যোৱা কৰা হৈছিল। শিৱসাগৰলৈ আহিলে সঁচাকৈ মনটো বৰ ভাল লাগে, আৰু বিশেষকৈ এই ৰাস্তাটো যেতিয়া দেখি যাওঁ খুব ভাল লাগে, আগৰ দিনবোৰ আকৌ মনত পৰি যায়। এইটো শিৱসাগৰ পুখুৰী পাৰতে আছে চাৰ্কিট হাউচ। চাৰ্কিট হাউচৰ অকণমান আগলৈ গ'লে এয়া ষ্টেডিয়াম এখন আছে, লন টেনিছৰ, লন টেনিছৰ কৰ্ট হয় এখন। তাৰ কাষতে টাই আহোম যাদুঘৰ, ইয়াত আহোম ৰজাদিনীয়া বহুতো সামগ্ৰী দেখিবলৈ পোৱা যায়। জয়মতী, কদাধৰ সিংহৰ বহুতখিনি স্মৃতি ইয়াত পোৱা যায়। তাৰ কাষতে এইখন পাৰ্ক আছে, পাৰ্কখন যথেষ্ট ধুনীয়া, আমি সৰুতে আগতে খুব খেলিবলৈ আহিছিলোঁ। সিটো ছাইডে বটিং আছে, আগতে বহুতবাৰ আহিলোঁ ইয়াত খেলিবলৈ। ল'ৰা ছোৱালী আহে, এতিয়া কৰোণাৰ কাৰণে বন্ধ হৈ আছে চাগে। এইখন আনন্দৰাম বৰুৱা উদ্যান হয়। পুখুৰী পাৰত থিয় হৈ আছোঁ মই, সঁচাকৈয়ে পুখুৰী পাৰলৈ আহিলে বৰ ভাল লাগে, শিৱসাগৰৰ বৰপুখুৰী পাৰত। এইফালে আপোনাৰ দললৈও সোমাই যাব পাৰি, এইটো ৰাস্তা দললৈ এইটো চাইডে সোমাই যাব পাৰি, নহ'লে সিফালৰ পৰাও আহিব পাৰে। এইফালে এটা চিৰি দি দিছে, আপুনি পানীখিনি ওচৰলৈ যাব পাৰে। এয়া পানীত হাঁহ চৰি আছে, একদম সাগৰৰ নিচিনা লাগিছে চাওকচোন। হয়তো সেইকাৰণেই শিৱসাগৰক
শিবসাগর বুলি কয়। বহুত ডাঙৰ ডাঙৰ পুখুৰী আছে শিবসাগৰত, জয়সাগৰ পুখুৰী, এয়া শিবসাগৰ বৰ পুখুৰী। এইফালে আমাক মনে মনে এৰি পুচকা খাই আছে। দেখিছে নে দেউতাক আৰু পুতেকে সৰুটো দুইটাই খাই আছে। এয়া মই পঢ়ি যোৱা স্কুলখনলৈ আহিছোঁ, গধুলা ব্ৰাউন মেমৰিয়েল ইংলিছ হাই স্কুল। আমি আগতে টিফিন টাইমত পানী খাবলৈ যাওঁ, পালে লকডাউনত চাগে ল'ৰা ছোৱালী নাই যে গোটেইবোৰ বেঞ্চ ডেস্ক ফাইনেলি খুলি যায় আছে। সম্ভৱ চাগে ল'ৰা ছোৱালীৰ কেজি ক্লাছে হ'ব। বহুত বছৰৰ মূৰত আহিছোঁ, প্ৰায় 27 বছৰমানৰ মূৰত আহিছোঁ নেকি। বহুত ভাল লাগিছে আহি। Darkness cannot drive out, darkness only light can. এইবোৰ ৰাস্তা আগতে কেঁচা আছিলে, এতিয়া পকা হৈ গ'ল। মাই গড, কি মজা লাগিছে আহি। এইখন শিৱসাগৰৰ প্ৰথমখন ইংলিছ মিডিয়াম স্কুল, আমি 4th batch আছিলোঁ। এইফালে আমি নগ'লোগৈ আৰু সিটো চাইডে। এইটো ক্লাছত আমি ক্লাছ 7ত এইটো ক্লাছতে পঢ়িছিলোঁ। কিছুমান নতুন কনষ্ট্ৰাকশ্যন হ'ল সেইফালে, বহুতখিনিয়ে নতুন হ'ল, স্কুলখন আগতকৈ বহুতেই বেলেগ হ'ল। ডক্টৰ APJ আব্দুল কালাম ছাৰে কৈছিল, দ্য বেষ্ট ব্ৰেইনছ অফ দ্য নেশ্যনছ মে বি ফাউণ্ড ইন দ্য লাষ্ট বেঞ্চেছ অফ দ্য ক্লাছৰুম। এইটো চেণ্ট্ৰেল বেপ্টিষ্ট চাৰ্চ হয়, পুখুৰী পাৰতেই আছে, গধুলা ব্ৰাউনৰ কাষত। শিৱসাগৰৰ পৰা আহি পালোঁহি, যথেষ্ট ভাগৰ লাগিছে আজি। আজি মোৰ পুৰণা কিছুমান স্মৃতি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ মই ভিডিঅ'টোত। শিৱসাগৰলৈ গ'লে মনটো বৰ ভাল লাগি যায়, যিমানবাৰ যাওঁ সিমানবাৰে ভাল লাগে। আৰু সেই জেগাডোখৰ যিডোখৰ মই আপোনালোকক দেখাইছিলোঁ, শিৱসাগৰৰ বৰপুখুৰী পাৰ, চাৰ্চ, শিৱদৌল, তাৰপিছত আপোনাৰ গধুলা ব্ৰাউন ইংলিছ মিডিয়াম স্কুল, মানে মোৰ বহুত ভাল, মানে চুইট মেমৰিজ হয় সেইখিনি মোৰ। তাকে আপোনালোকৰ লগত মই অকণমান শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে আহিবলগীয়া নটিফিকেশ্যনৰ সৈতে আপোনালোক নটিফাই হৈ থাকে। আকৌ নতুন কণ্টেণ্টৰ সৈতে আপোনালোকৰ ওচৰলৈ মই আহিম। তেতিয়ালৈকে হাঁহি থাকক, ভালকৈ থাকক।